এই চাওকচোন কিমান ধুনীয়াকৈ ফুলটো আহি গ'ল। ফুল হাই হেল্ল' নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল গগৈ সঞ্জীৱ ব্লগ। নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা ভিডিঅ'। আপোনালোকে ভাবে যে চাদৰ মেখেলাত পেইণ্টিং কৰোঁতে মানে স্কিনখনত কেনেকৈ এই ফুলৰ ডিজাইনটো উঠাব পাৰে, এইখন মই আগতে পেইণ্টিং কৰা ডিজাইন উঠি ইয়াত ধুই মেলি ৱাছ কৰি লোৱা হৈছে, আৰু ইয়াত দুটা নতুন ডিজাইন উঠাম। নতুন ডিজাইননো কেনেকৈ উঠাব পাৰি আপোনালোকক সম্পূৰ্ণ ভিডিঅ' দেখাই যাম। বলক তেতিয়াহ'লে আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমেই লাগিব আমাক এনেকুৱা এখন স্কিন লাগিব, এইটো এনেকুৱা এটা ফ্ৰেমত ধুনীয়াকৈ স্কিনটো কাপোৰটো আপোনালোকে এনেকৈ লগাই ল'ব লাগিব। এইটো মোৰ স্কিন আগতে কৰা আৰু ইয়াত এতিয়া মই ৱাছ কৰি লৈছোঁ, দুটা ডিজাইন উঠাম। আৰু ইয়াত ডিজাইন কৰিবৰ কাৰণে আমাক লাগিব এনেকুৱা এটা চোনাকত লাগিব, আৰু চোনাকত লাগিব, আৰু এনেকুৱা চেনচিটাইজাৰ পেকেট লাগিব, আৰু তাৰ দুটা মিক্স কৰি ল'ব লাগিব। লৈ লৈছোঁ মই এতিয়া আপোনালোকৰ নিজৰ পচন্দ অনুসৰি এনেকুৱা দুটা ডিজাইন লৈ ল'ব, এইটো এটা ডিজাইন আৰু এইটো এটা ডিজাইন। এইটো দেখিছেনে, এই দুটা ডিজাইন মই উঠাম। আপোনালোকৰ যেনেকুৱা ডিজাইন মন যায় তেনেকুৱা ডিজাইন উঠাই দিব পাৰিব। এই দুটা ডিজাইন মই উঠাই দেখুৱাই দিম আপোনালোকক এতিয়া। আৰু মোৰ ওচৰত এনেকুৱা ডাঙৰ স্কিনো আছে, এইখন এখন ডাঙৰ স্কিন দেখিছেনে, এইখন বাৰু বেলেগ পেইণ্টিং কৰা হয়। এই দুইটা বস্তু ইয়াত মিক্সিং কৰি লোৱা হ'ল, ইয়াত এইটো এনেকৈ ইয়াত মিক্স কৰি লৈছোঁ, আৰু ইয়াত এতিয়া আৰম্ভ কৰিম। আৰু আপোনালোকে লাইটৰ পোহৰত মই কৰিম, লাইটৰ পোহৰত এক্সপ'জিং কৰিম। ইয়াত ফুলৰ ডিজাইনটো উঠাম, ইয়াত তলত দুটা এনেকৈ লাইট দিয়া হৈছে, দেখিছেন আপোনালোকে এটা লাইট দিলেও কৰিব পাৰিব। বক্সটো সৰুকৈ বনালে হ'ব, মই বহুত ডাঙৰকৈ বনোৱা আছে যিহেতু চব কাম কৰা হয়। আৰু ইয়াত এনেকৈ বৰ্ডৰ যেতিয়া ছুইচটো দি দিম, এইটো লাইটটো জ্বলি গ'ল দেখিছেনে, আৰু ইয়াতে এনেকৈ আপোনালোকে বক্স এটা বনাব লাগিব সৰুকৈ। আৰু মই ইয়াত লাইটৰ পোহৰত এইটো এইটো নুমাই গ'ল, এইটো জ্বলি গ'ল চাইড। ফাইনেলি এতিয়া দেখিলেনে মই এইটো এনেকৈ গুলি ল'লোঁ, এইটো গুলি পানী স্কিনখনত এনেকৈ এইটো চোনাকত আৰু চেনচিটাইজাৰ মিশ্ৰণটো পেলাই দিলোঁ এনেকৈ, আৰু স্কুজিৰ ওপৰতে এনেকৈ টানি দিম। দেখিছেনে এইটো টনা ধুনীয়াকৈ হৈ গ'ল টানি লৈ। আৰু এতিয়া এই ড্ৰাই মেচিনটোৱে এই ড্ৰাই মেচিনটোৱে ধুনীয়াকৈ এনেকৈ শুকুৱাব লাগিব। এইটো এতিয়া ধুনীয়াকৈ শুকুৱা হৈ গৈছে, শুকুৱা হৈ গৈছে। আৰু এই যি দুটা ফুলৰ ডিজাইন মই লৈছিলোঁ, দেখুৱাইছিলোঁ আপোনালোকক ডিজাইন দুটা, এই ফুলৰ ডিজাইন দুটা এতিয়া পিছলৈ এনেকৈ বকেটো পাতি লৈছোঁ, পাতি পানি এতিয়া স্কিনখন দি দিয়া হ'ব ইয়াত। ইফালে এনেকৈ এইটো ছুইচ দি দিম, ইয়াত এতিয়া লাইটিং আহি গ'ল দেখিলেনে, পোহৰটো আহি গৈছে। এনেকৈ কিবা অলপ গধুৰ বস্তু এনেকুৱা প্ৰেচাৰ এটা ওপৰত এনেকৈ বহাই দিব লাগিব। এইটো লাইটিং পোহৰ লাইটিং লাইটৰ পোহৰত এতিয়া ইয়াৰ টাইম হৈ গৈছে, এতিয়া লাইট অফ কৰি দিলোঁ। লাইট অফ কৰি এইটো এনেকৈ অঁতৰাই এইটো এতিয়া পানীত তিয়াই দিব লাগিব। এই চাওকচোন কিমান ধুনীয়াকৈ ফুলটো আহি এইখন স্কিন ৰেডি হৈ গ'ল। এতিয়া এইখন দেখিলেনে কিমান ধুনীয়াকৈ দুটা ইয়াত ফুল হৈ গ'ল, উঠি গ'ল। আৰু এতিয়া আপোনালোকে ইয়াত ধুনীয়াকৈ ইং ঢালি পানি প্ৰিণ্টিং কৰিলেই হ'ল। আৰু ইয়াত ধুনীয়াকৈ এই দুটা উঠাই দিলোঁ, দেখিছেনে বাৰু কিমান ধুনীয়াকৈ এই ফুল দুটা উঠি গ'ল, দেখিছেনে। এইটো এটা ডিজাইন আৰু এনেকৈ এইটো এটা ডিজাইন, এইটো এটা ডিজাইন হৈ আছে, এইটো চাওকচোন। আৰু এইটো এনেকৈ দুটা হৈ আছে, এইটো এটা ডিজাইন, এই দুটা ডিজাইন ইয়াত তুলি ল'লোঁ স্কিনখনত, এই দুটা ডিজাইন।
আৰু আপোনালোকক কৰিছক বহুত বেছি টান নহয় বহুত উজু প্ৰসেস আৰু আপোনালোকে যদি আকৌ নতুন ডিজাইন লাগে ধৰক এখন আকৌ ওয়াশ কৰি পেলাই এখন ওয়াশ কৰি আকৌ নতুন ডিজাইন আকৌ ইয়াত উঠাব পাৰে আৰু মন গলে ইয়াত দুটা দি দিব পাৰে মই ইয়াত দুটা ডিজাইন উঠাই দেখালো এটো আছিল আজি ভিডিও ভিডিওটো চাই ভাল পালে লাইক কৰি দিব শেয়ার কৰিব কমেন্টটা কৰিব আৰু যি হকল নতুনকৈ চাই আছে চেনেলটো সাবস্ক্রাইব কৰিব আৰু যদি আপোনালোকক স্ক্রিন প্ৰিন্টিংৰ কিবা ভিডিও দেখুৱাব লাগে কমেন্টত কমেন্ট কৰিব মই দিবলৈ চেষ্টা কৰিম লগ কম নতুনটা ভিডিওত আজিলে সামৰিছো তো বাই বাই